যেতিয়া বলিয়া হয় পগলা হয় সি মানুহক কামুৰিবই কিন্তু হে বুলি জানো মানুহে উলুটাই কামুৰিবলৈ যায় সিহঁতৰ সংসাৰ সিহঁতক সম্ভালিবলৈ দিয়ক কাৰণ সিহঁতৰ ওচৰত আজীৱন আপুনিও নাথাকে ময়ো নাথাকো পাৰিলে আপুনি সিহঁতক সত উপদেশ দিব তোৰ সংসাৰৰ কথালৈ তই মোক আৰু এইখন ঘৰলৈ কেতিয়াও নামাতিবি ঠিক আছে মই নামাতো বাৰু মা কিন্তু তোমালোকেও মই মৰিলো বুলি আজিৰ পৰা পাহৰি যাবা কিন্তু মোৰ মতে কোনোবাই মিছেছ বৰুৱাক ভয় খুৱাব বিচাৰিছে কিন্তু কোনে কি উদ্দেশ্যে ভয় খুৱাইছে সেই কথা জানিবলৈ হলে আমি পুলিচৰ সহায় ল'ব লাগিব বুচি বৰাক মই ভালদৰে জানো খবৰ পোৱাৰ পিছত তেওঁ এক মিনিট সময় নষ্ট নকৰে তুমি এটা কাম কৰিবা বৰ্ণালী দেউতা কাইলৈৰ পৰা কিছুদিনৰ কাৰণে ঘৰৰ পৰা ওলোৱাটো বন্ধ কৰা আৰু যদি পাৰা কেইদিনমানৰ কাৰণে অফিচৰ পৰা ছুটি লোৱাটো ভাল হ'ব কাইলৈৰ পৰা মোক অনা নিয়া কৰিবলৈ অফিচৰ গাড়ীৰ ব্যৱস্থা কৰিছে দেউতা আজিও মোক অফিচৰ গাড়ীৰে থৈ গৈছে তেনেহ'লে ঠিকেই আছে বাৰু ঠিক আছে তোমালোক এতিয়া যোৱা মোক অকণমান সময় অকলশৰে চিন্তা কৰিবলৈ এতিয়া যা অৰ্ণৱ তয়ো যা বা শুনচোন অৰ্ণৱ এতিয়া এইটো কথা ঘৰৰ কাৰোৰে লগত আলোচনা নকৰিবি বৰ্ণালী তুমিও নকৰিবা হ'ব দেউতা কোনে বৃন্দাবনৰ সুশান্তি বিনষ্ট কৰিবলৈ উঠি পৰি লাগিছে কোন হ'ব পাৰে সেইজন ঘৰৰ নে পৰৰ মই জানো ঘৰৰ শত্ৰুৰ সহায় নাপালে বাহিৰা শত্ৰুৱে হৈ নাপায় সমুদ্ৰৰ ঘটনাটো বাৰু ব্যৱসায়ৰ আখেজত কোনোবাই কৰিছে বুলি ধৰি ল'ব পাৰি কিন্তু বৰ্ণালীৰ লগততো ব্যৱসায়িক শত্ৰুতাৰ কথা নাহে তেনেহ'লে এয়া বৰ্ণালীৰ ওপৰত ঘৰুৱা শত্ৰুতাৰ বহিঃপ্ৰকাশ নহয়তো দেউতা চাহ খাওক এই অৰ্ণৱ যাবলৈ ওলাইছে নেকি ওলাইছে খাবলৈ লৈছে আৰু বৰ্ণালী বোৱাৰী ওলাইছে অফিচৰ গাড়ী অহালে ৰৈ আছে আচ্ছা যাওঁতে মোক এবাৰ লগ ধৰি যাবলৈ কবিচোন হ'ব দেউতা ধৰণী দেউতা এই অনুৰ মাকজনী কালি যাব বুলি শুনিছিলোঁ নগ'ল যে কেতিয়াকে যাব কিবা গম পাওঁ নেকি নাজানো দেউতা সেইগৰাকী মহিমা অপাৰ আমিনো কিও আধি পাম নমস্কাৰ বৰুৱা চাহাব নমস্কাৰ কিহে ধৰণিকাই খবৰ খাতি ভালনে আছোঁ আৰু ভগৱানৰ কৃপাত মই আপোনাক ফোন কৰিম বুলিয়েই ভাবিছিলোঁ মই আকৌ ফোনটো আপুনি ৰাতিয়েই কৰিব বুলি ভাবিছিলোঁ ৰাতিয়েই কিয় ঘটনাটোতো কালি ৰাতিয়েই ঘটিছিল আৰু সন্ধিয়াৰ আগে আগে মিছেছ বৰ্ণালী বৰুৱাও ঘৰ আহি পাইছিলহি আপুনি কি ঘটনাৰ কথা কৈছে কিয় কালি বজাৰত বৰ্ণালী বৰুৱাক মৃত্যুৰ ভাবুকি দিয়া ঘটনাটোৰ কথা কৈছোঁ এক মিনিট ধৰণিকাই বৰ্ণালী বৰুৱাক ইয়ালৈকে মাতিছোঁ বুলি ক'বাচোন বৰা আপোনাক এই খবৰটো কোনে দিলে মই জনাততো আমাৰ ঘৰৰ কোনোৱে আপোনাক এই খবৰটো দিয়া নাই বৰুৱা চাহাব আপোনাৰ দৰে বয়োজ্যেষ্ঠ জ্ঞানীজনে এই প্ৰশ্ন সুধিলে জানো শোভা পায় আমাক এই প্ৰশ্ন সোধা আৰু কুকুৰা চৰাইক ৰাতিপুৱা তাক কিয় দিছ বুলি সোধা একেই নহয় জানো আপোনাৰ কিন্তু পাৱাৰ মানি গৈছে ডাইৰেক্ট এছ পি খিলাই দিছে
এসপি, আপুনি এবাৰ কি কৈছে? অর্ণব, অর্ণব, বৌ ধৰণিকাই খবৰ দিলে অচি বৰা আহিছে বুলি, মোক হেনো মাতিছে। অচি বৰাক কোনে খবৰ দিলে? তাকেতো মই আচৰিত হৈছো, তুমিতো দিয়া নাই। নাই নাই, মই কিয় জনাম? দেউতাই মানা কৰিছিল নহয় অচি বৰাক জনাবলৈ। মই আৰু দেউতায়ো দিয়া নাই তেনেহ'লে। আৰু আমাৰ তিনিজনৰ বাহিৰে এই কথাটোতো আৰু বেলেগ কোনেও নাজানে। হয়তো অচি বৰা তোমাৰ কেছটোত নাহিবও পাৰে, দাদাৰ কেছটোত আহিব পাৰে। ভগৱানে তাকে কৰিলেই হয় আৰু, নহ'লে এই মানুহটোৱে জিদ ধৰিবলৈ হ'লে মোৰ অফিচলৈ যোৱা নহ'বগৈ। তুমি যোৱাচোন, মই অলপ পিছত গৈ আছোঁ। কথা ইমানেই, ইয়াতকৈ বেছি ডিটেইলছত জানিব বিচাৰিলে বৰ্ণালীয়েহে ক'ব পাৰিব। বাৰু, কাগজৰ টুকুৰাটো ক'ত? বৰ্ণালীৰ ওচৰতে আছে। আৰু এই ঘটনাটো এছপিক জনাবলগীয়া কি আছে? আৰু মই জনামেই বা কিয়? আচলতে কালি বৰ্ণালী অহাৰ পিছত কথাবোৰ আলোচনা কৰি থাকোঁতে দেৰি হোৱাৰ বাবেহে আপোনাক জনাব পৰা নগ'ল। বেলেগ কথা একো নাই বৰা। মিছেছ বৰুৱা, আহক, মই আপোনালৈ ৰৈ আছিলোঁ। যদি বেয়া নাপায় আপোনাৰ যি সুধিব লগা আছে সোনকালে সোধক, মানে মোক নিবলৈ অফিচৰ গাড়ী এখন আহি পাব পাৰে। যি দেখিছোঁ, মই আপোনাক সোধা পোছা কৰিম বুলি ভিতৰৰ পৰা প্ৰিপেয়াৰ হৈয়ে আহিছে। চিন্তা কৰিব নালাগে, মোক ঘটনাটোৰ বিষয়ে বৰুৱা চাহাবে ক'লেই। বাৰু, মোক সেই বিশেষ কাগজৰ টুকুৰাটো দিয়কচোন। এইটো লওক, যদি সঁচাকৈয়ে বৰ্ণালীৰ কাৰণে এইখন ঘৰলৈ পুলিচ আহিছে তেতিয়াহ'লে চাই থকা মা, যদি এইখন ঘৰত মই জুই জ্বলাব নোৱাৰিছোঁ তেতিয়াহ'লে মোৰ নাম অনুৰূপা নহয়। মিছেছ বৰুৱা, জেকেট বা জাম্পাৰৰ টুপিৰে মুখখন ঢাকি ৰাখিলে মুখখনৰ এটা অংশ থুতৰিলৈকে ওলাই থাকে। আপুনি ল'ৰাটোৰ সেই অংশটো দেখিছিলে? নাই দেখা। মই ল'ৰাজনক পাছফালৰ পৰা দেখা পাইছিলোঁ, তেওঁ মোক ঘূৰি চাইছিল, কিন্তু মুখখন দেখা নাপালোঁ। মিছেছ বৰুৱা, আপুনি কি ভাবে বাৰু? এয়া আপোনাৰ লগত কোনোবাই ধেমালি কৰিছে নে সঁচাকৈ আপোনাক মৃত্যুৰ ভাবুকি দিছে? সেইটো কথা জনা হ'লে আপোনাৰ প্ৰয়োজনেই নহ'লহেঁতেন মিষ্টাৰ বৰা। মোৰ গাড়ী আহি পালেহি, মই আহোঁ। বাৰু ঠিক আছে, আপুনি এতিয়া যাওক, এই বিষয়ে মই আপোনাৰ লগত পাছত কথা পাতিম। সদ্যহতে এই কাগজৰ টুকুৰাটো মই মোৰ লগত ৰাখিছোঁ। হ'ব বাৰু দেউতা, আহোঁ। যোৱা। বাৰু বৰুৱাদেউ, এতিয়া আপুনিয়ে কওকচোন, আপুনি ঘটনাটোৰ বিষয়ে কি চিন্তা কৰিছে? ইমান চিন্তা কৰিবলৈ কি কথাটো আছে মা? অচিজন আমাৰ ঘৰলৈ আহিয়ে থাকে আৰু যাকে পায় তাকে জেৰা কৰে। আজি সেইটো কথা নহয়ও, কিবা বেলেগ কথাহে। বৰ্ণালীয়ে অৰ্ণৱৰ লগত কথা পাতি থকা মই নিজ কাণেৰে শুনিছোঁ। কি কথা মা? বৰ্ণালীয়ে অৰ্ণৱক কৈছিল? তাকেতো মই আচৰিত হৈছোঁ, তুমিতো দিয়া নাই। নাই নাই, মই কিয় জনাম? দেউতাই মানা কৰিছিল নহয় অচি বৰাক জনাবলৈ। মই আৰু দেউতায়ো দিয়া নাই তেনেহ'লে। হয়তো অচি বৰা তোমাৰ কেছটোত নাহিবও পাৰে, দাদাৰ কেছটোত আহিব পাৰে। এতিয়া বুজিলি, অচিজন সমুদ্ৰৰ কেছত অহা নাই,
বর্ণালীর কিবা বেলেগ কেসতে আহিছে। এনেকুৱা কি কেস হল বর্ণালীর, যার কারণে এইখন ঘরলে পুলিশ আহিবলগীয়া হয়েছে? হয়েছে চাগে কিবা এটা। এতিয়া বুড়াই পুতেক আর বর্ণালীর মাজতে সাঁচি রাখিছে। যদি সঁচাকৈ বর্ণালীর কারণে এইখন ঘরলে পুলিশ আহিছে, তেতিয়াহলে চাই থাকা মা, যদি এইখন ঘরত মই জুই জ্বলাব নোৱাৰিছো, তেতিয়াহলে মোৰ নাম অনুৰূপা নহয়। তার নাম কি, ঠিকনা কি, আমি জানি কি করিম, কিন্তু বর্ণালীক ভাবুকি দেওয়ার আড়ত তার উদ্দেশ্য কি আমাকে সেইটুহে লাগে। মোর কিন্তু ভাবুকি যেন লগা নাই, কোনোবাই ভয় খুৱাবলেহে করা যেন লাগিছে। সেইটি হলেও তো চিন্তার বিষয়, কেন কোনো কারণ নোহাকে কোনেও কাকো এনেই ভয় নুখুয়ায়। গতিকে কারণটো কি সেইটুহে আসল কথা। এক্স্যাক্টলি, হয়তো মিসেস বৰুৱাৰ কিবা কথা বা কামে কাৰোবাৰ উদ্দেশ্যত আঘাত দিছে, নাইবা কিবা উদ্দেশ্যত বাধা প্ৰদান কৰিছে, গতিকে এইদৰে ভয় খুৱাই তেওঁক কামৰ পৰা আঁতৰাই ৰাখিব বিচাৰিছে, নাইবা তেওঁক ঘৰৰ ভিতৰতে আবদ্ধ কৰিব বিচাৰিছে। কিন্তু কোন হ'ব পাৰে, কোনে বৰ্ণালীৰ প্ৰতি শত্ৰুতা পুহি ৰাখিছে, বৰ্ণালীয়ে কাৰ স্বাৰ্থত আঘাত হানিছে, কোন সি? হয়তো মিসেস বৰুৱাৰ অফিচৰ কোনোবা সহকৰ্মী, নাইবা আপোনাৰ পৰিয়ালৰে কোনোবা ব্যক্তি। আপুনি ঘূৰি পকি মোৰ পৰিয়ালটোক বাৰে বাৰে টাৰ্গেট কৰাৰ কাৰণ কি বৰা? কাৰণ ঘটনাৰ সূত্ৰপাত আপোনাৰ পৰিয়ালৰ পৰাই আৰম্ভ হৈছিল। হৈছিল, কিন্তু সমুদ্ৰৰ মৃত্যুৰ লগত এইটো ঘটনাৰ কি সম্পৰ্ক থাকিব পাৰে? আপুনি দুটা পৃথক ঘটনাক একাকাৰ কৰাৰ কাৰণটো কি? পাহৰি নাযাব বৰুৱা চাহাব, সমুদ্ৰ বৰুৱাৰ মৃত্যুৰ কাৰণে কোম্পানীৰ সেই বিশেষ চকীখন, আজি মিছেছ বৰ্ণালী বৰুৱাই আপোনাৰ কোম্পানীত কাম নকৰিব পাৰে, কিন্তু ভৱিষ্যতে বৰ্ণালী বৰুৱা সেই চকীখনৰ উপযুক্ত দাবীদাৰ, গতিকে তেওঁক আঁতৰালে কাৰ কি লাভ হ'ব পাৰে সেই কথা আপুনি মোতকৈ ভালকৈ বুজি পাব। মা, তুমি সকলো কথাতে বেছি বেছি কিয় কৰা? বৌয়ে মোৰ কাৰণে ৰৈ ৰৈ গুচিয়ে গ'ল, তুমি জানানে? যাওক, তোক মই ঘৰৰ পৰা ওলাই যাবলৈ মানা কৰিছোঁ, তই ওলাই যাব নোৱাৰ, কথা কি মানি? পুলিচ কি আমাৰ ঘৰলৈ আজিহে আহিছে নেকি? আৰু এতিয়া পুলিচে কিবা সুধিব বুলি মই কি ঘৰৰ পৰা বাহিৰলৈ নোলাম? আৰু সুধিলেই জানিবা মই কি অপৰাধ কৰিছোঁ নেকি? পৰি, তই এতিয়া মোৰ লগত তৰ্ক কৰি নাথাকিবি, তই অ' চি বৰাৰ আগত ওলাব নোৱাৰ, বছ নোৱাৰ, কথা সিমানেই। বৌয়ে মোৰ কাৰণে ৰৈ ৰৈ গুচিয়ে গ'ল, এতিয়া মই কাৰ লগত যাম? আৰু এনেওতো মোক ঘৰৰ পৰা বাহিৰলৈ ওলাই যাবলৈ নিদিয়ে। দৰকাৰ হ'লে তই আজি ঘৰৰ পৰা ওলাই যাব নালাগে, এইবোৰ কি কথা কৈ আছা মা? পৰি পৰি, বৰমাই ঠিকেই কৈছে, তুমি পৰাপক্ষত বৰ্ণালীৰ লগ এৰি দিয়া। অনু, অঁ বৰমা, আজি অ' চি বৰা দাদাৰ কেছটোত তদন্ত কৰিবলৈ অহা নাই, আহিছে বেলেগ এটা কেছৰ কাৰণেহে, আৰু এই কেছটো বৰ্ণালীয়ে ঘটাইছে। বৌ, তুমি এইবোৰ কি কৈছা? বৰ্ণালীয়ে কি কৰিলে? এতিয়ালৈকে একো খাটাংকে ক'ব পৰা নাই, কিন্তু কিবা এটা যে ঘটনা কৰিছে সেইটো চিয়'ৰ, আৰু এই কথাটো বুঢ়া বৰ্ণালী অৰ্ণৱৰ মাজত লুকুৱাই ৰাখিছে, আমাক জানিবলৈ দিয়া নাই। কিন্তু কি কৰিলে বৰ্ণালীয়ে? এই প্ৰশ্নটোৰ উত্তৰ তোমাক এইখন ঘৰত এজন মানুহে দিব পাৰিব বৰ্মা। যিদৰে মিছেছ বৰুৱাৰ স্বামী এইখন ঘৰত সুৰক্ষিত নাছিল, আজি মিছেছ বৰুৱাও কিন্তু এই ক্ষেত্ৰত সুৰক্ষিত নহয়। বৰা, অকল মিছেছ বৰুৱাই নহয়, কোৱাৰ কাৰণে বেয়া নাপাব, কিছু কিছু ক্ষেত্ৰত আপুনিও সুৰক্ষিত নহয়। ধৰণীয়ে কি কৰিব? এইখন ঘৰৰ প্ৰতিটো কোঠাত কি আলোচনা হৈ আছে সেয়া জানো আপুনি গম পায়,
আজি অসীম বৰুৱাৰ কোঠাত কি আলোচনা হৈ আছে অৰ্ণৱ বৰুৱাই গম নাপায়, আৰু অৰ্ণৱ বৰুৱাৰ কোঠাত কি আলোচনা হৈ আছে অসীম বৰুৱাই গম নাপায়। কাৰণ প্ৰত্যেকেই নিজৰ নিজৰ ৰুমৰ বাহিৰৰ জগতখনৰ খবৰ ৰখাৰ প্ৰয়োজন বোধ নকৰে। কিন্তু এই ঘৰখনত এজনেই মানুহ আছে যি আনৰ প্ৰয়োজনত প্ৰত্যেকটো কথালৈ অহা যোৱা কৰে আৰু প্ৰত্যেকটো কথাৰ আলোচনাৰ খবৰ ৰাখে, ধৰণিকাই। গতিকে মিষ্টাৰ বৰুৱা, আপুনি ধৰণিকাইক স্পাই হিচাপে ব্যৱহাৰ কৰক। মোৰ বিশ্বাস তেতিয়া আপুনি এইখন ঘৰৰ প্ৰত্যেকটো চুকত কি চক্ৰান্ত চলি আছে সকলোখিনি গম পাব। বাৰু মই আছোঁ, এই কেছটোৰ বিষয়ে মই যদি আৰু বেলেগ কিবা খবৰ পাওঁ আপোনাক জনাম। ঠিক আছে। আৰু এটা কথা কৈ থৈ যাওঁ বৰুৱা চাহাব, এই মুহূৰ্তত আপোনালোকৰ এই ঘৰৰ কেইবাজোৰ চকুৱে আপোনাৰ মোৰ এই আলোচনা নিৰীক্ষণ কৰি আছে। সেইকাৰণে আপোনাক কৈছোঁ মিষ্টাৰ বৰুৱা, কনফিডেণ্ট হোৱাটো ভাল, কিন্তু অভাৰ কনফিডেণ্ট হোৱাটো বিপদজনক। আপুনি কি ক'ব বিচাৰিছে? এই যে এইমাত্ৰ আপোনাক ক'লোঁ আপোনাৰ মোৰ আলোচনা নিৰীক্ষণ বা শুনি থকা ব্যক্তিকেইজনৰ কথা, মই আপোনাক এটা কথা ডাঠি ক'ব পাৰোঁ, মিছেছ বৰুৱাক মৃত্যুৰ ভাবুকি প্ৰদান কৰা ব্যক্তিজন কিন্তু এইসকলৰ মাজৰ এজন। যিদৰে মিছেছ বৰুৱাৰ স্বামী এইখন ঘৰত সুৰক্ষিত নাছিল, আজি মিছেছ বৰুৱাও কিন্তু এই ক্ষেত্ৰত সুৰক্ষিত নহয়। বৰা, অকল মিছেছ বৰুৱাই নহয়, কোৱাৰ কাৰণে বেয়া নাপাব, কিছু কিছু ক্ষেত্ৰত আপুনিও সুৰক্ষিত নহয়। গতিকে অভাৰ কনফিডেণ্ট নহয়, সাৱধান হওক, নহ'লে এইখন ঘৰত সমুদ্ৰ বৰুৱাৰ ঘটনাটোৰ দৰে আৰু এটা ঘটনা ঘটিবলৈ বেছিদিন নালাগিব। কথাখিনি মনত ৰাখিব, মই আহিছোঁ।